Udah, hekan ya, kayak gue lagi mulai ngusul. Ini kita dangau hoy biya hobo kiba hobo ki motuk popos noko ba bhal na paunte mi bhal na paunte tapi so tapi so ami kene ke bhal holu eto man khunkale ba polai nanilu hoy ta kisman aro kotha ase I love you. Good morning friends, aji valentine day aro premor day kotike সকলকে প্রেমৰ ডে বা ভেলেণ্টাইন ডে বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলো আৰু সকলোৱে কমেন্ট বা সকলোৱে ডিমাণ্ড এটা আছে যে তোমালোকৰ প্ৰেম কাহিনীটো কবা মানে প্ৰতিটো ভিডিওতে এটা নহয় এটা কমেন্ট থাকি যায় যে তোমালোকৰ প্ৰেম কাহিনীটো কবা বা তোমালোকৰ লাভ ষ্টৰিটো কবাটো ভাবি লৈ আজি ভেলেণ্টাইন ডে যিহেতু গতিকে আমাৰ লাভ ষ্টৰিটো আপোনালোকক অলপমান শ্বেয়াৰ কৰিম মানে যিমানখিনি পাৰোঁ গোটেইখিনি ক'বলৈ ট্ৰাই কৰিম গম পাইছে আমি পূজাই মই কিমান সৰু পৰা একেলগে আছোঁ মানে তো প্ৰেম কাহিনীটো ইমানটো মান নহয় একদম বহুত ডাঙৰ তো 8-9 মিনিটৰ ভিতৰত যিমানখিনি পাৰোঁ আপোনালোকক ক'বলৈ চেষ্টা কৰিম তো তাৰ বাবে আপোনালোকে ভিডিঅ'টো চাই থাকক বৰ্তমান ঘৰতে আছোঁ গা চা ধুৱাই নাই এতিয়া গা চা ধুই লৈ গৈ ধুই মেলি ভাবিছোঁ কি ভিডিঅ'টো ঘৰত নবনাওঁ ঘৰত বনালে কিবা মজা নালাগিব অলপ প্ৰাকৃতিক পৰিৱেশৰ মাজত গৈ তো বনাই আছোঁ তো চাই থাকক আৰু এতিয়া পূৰা গা চা ধুই পূৰা ৰেডি হৈ গৈছোঁ বাইকখন দেউতা লৈ গ'ল তো গতিকে বাইকখন লৈ যাম বুলি ভাবিছিলোঁ কিন্তু গাড়ীখন লৈ যাব লাগিব গাড়ীখন উলিয়াই লওঁ আৰু পূজাৰ ভিতৰত ওলাই আছে পূজা ওলাই আহক পূজাক আজি কিবা এটা কৰিম বাহিৰ ওলাই অহাৰ লগে লগে তো এতিয়া গাড়ীখন উলিয়াই লওঁ গৈ এ ফিউ মিনিটছ লেটাৰ এ পূজা আহি গ'ল হাঁহি হাঁহি আজি ভেলেণ্টাইন ডে ন তাৰ বাবে তোমাক মই কিবা এটা উপহাৰ দিম অ'কে আই লাভ ইউ আই লাভ ইউ টু এতিয়া আমি আজি কি হ'ব সকলোৱে ডিমাণ্ড কৰি মানে কমেণ্ট কৰি থাকে যে আপোনালোকৰ লাইভ ষ্টৰিটো কওক শুনিব বহুত ইচ্ছা আছে তো গতিকে যাৰ যাৰ ইচ্ছা আছিলে তেওঁলোকৰ আজি মনৰ কামনাটো পূৰা পূৰণ হৈ যাব বহুত দীঘল হ'ব ষ্টৰিটো ক'ব গ'লে কিন্তু যিমানখিনি পাৰোঁ ক'বলৈ তিমানখিনি চেষ্টা কৰি আপোনালোকক ক'ব এইফালে এইফালে গাড়ী চাই উলিয়াই লৈছোঁ যাবলৈ আৰু মানে ঘৰত থাকি নকওঁ কিয়নো ঘৰত থাকি সেইটো ফিলিংছ নাপাম আৰু ঘৰত মানুহ চানুহ থাকে ন অলপ অসুবিধা হয় মাহঁতো আছে দেউতাহঁতো আছে অলপ অসুবিধা দেউতা নাই বাৰু মা আছে অলপ অসুবিধা হয় গতিকে ভাবিছোঁ কি প্ৰাকৃতিক পৰিৱেশৰ মাজত তুমি কি পুতলা নাচি হৈ কিবা এটা কোৱা প্ৰাকৃতিক পৰিৱেশৰ মাজত গৈ ধুনীয়াকৈ গোটেইখিনি ষ্টৰী আপোনালোকক বগৰী খাই খাই ন ইছ বগৰী খাই খাই আৰু ডেষ্টিনেশ্যন পাই গ'লোহি পূজাই শাকুত খোজকাঢ়ি কাঢ়ি আহি আছে আৰু চাওক পৰিৱেশটো গম পাইছে এইটো জেগাতে আহিম আৰু এইটো জেগা মানে আমাৰ গাঁওখনৰ ভিতৰত মোৰ ফেভাৰিট জেগা হয় মানে মোৰ বুলি নহয় পূজা ফেভাৰিট জেগা নহয় এইটো হা গাঁওখনৰ যিমানখিনি প্লেচ আছে ধৰি লওক ইয়াত আমি বহুতকেইটা ভিডিঅ' বনাওঁ বা ভাল লাগে এইখিনি জেগাত আহি মানে পূৰা আমি এনে পূৰা সৰিয়হ আছিলে সৰিয়হবিলাক এতিয়া তুলি তুলি ৰাখি থৈছে তাৰপিছত আমি যাম এইপিনে যাম যাই আপোনালোকক কৈ আছোঁ তো গাইজ ষ্টাৰ্ট কৰি দিওঁ আৰু ন কৈ তো আমি প্ৰথম ক'ত লগ পাইছিলোঁ তো আমি প্ৰথম লগ পাইছিলোঁ গম পায় বহুতে জানে ডান্সৰ যোগেদি যোগেদি লগ পাইছোঁ তাৰপিছত মানে পূজা ছিংগল ডান্স কৰে প্ৰগ্ৰামবিলাকত ময়ো ছিংগল ডান্স কৰোঁ ছিংগল ডান্স কৰি কৰি পিছলে আমাৰ ডান্সৰ গুৰুকেইজনে একেলগে ডান্স শিকাই দিলে আমাক গ্ৰুপ ডান্স শিকাই দিলে কিন্তু গ্ৰুপ ডান্সটো আমি কম্পিটিশ্যন নকৰোঁ ন গ্ৰুপ ডান্সটো কম্পিটিশ্যন নকৰোঁ গ্ৰুপ ডান্সটো আমি কি কৰোঁ এনেই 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 মানে ৰাইজক দেখাওঁ আৰু এটা দেখাৰ পিছত মানে ৰাইজৰ পৰা দাবী আহে ওৱান ছেকেণ্ড আকৌ এটা আকৌ তেনেকৈ আমি কমেও 6টামান 5টামান গান শিকিছিলোঁ ন আৰু পূজা তোমাৰ এই যেতিয়া আমি ডেন্স শিকি থাকোঁ ন শিকি থাকোঁ সৰু বাচ্ছা আছিলোঁ তেতিয়া তোমাৰ ফিলিং আছিল নেকি মোৰ বডি ভাল পোৱা ফিলিং আছিল নেকি মোৰ বডি ভাল পোৱা আছিলে চাগে মানে আছে কিন্তু তেতিয়া সেই বস্তুটো বুজি পোৱা নাছিলোঁ ভাল পোৱা কি বস্তু কিন্তু কিন্তু সেইটো থাকে মানে তুমি যে ভাল পাওঁ ন তেনেকুৱা এটা আছিল কিন্তু সেইটোৱে ফিলিংছটো কিন্তু সেই বয়সত ক'ব লাগে না কিবা লাগে সেইবিলাক একো নাজানো তোমাৰ নাছিলে তাৰপিছত কি হ'ল পূজা আমাৰ ঘৰত আহি থাকে ন তাৰপিছত ময়ো পূজাহঁতৰ ঘৰত যাওঁ কিন্তু বেছিভাগ পূজা আমাৰ ঘৰত থাকে সেইখনে নহয় কোৱা ইয়াতে ডেন্স চেন্স শিকে তাৰপিছত ৰাতি একেলগে শু শুওঁতে হেনে নকা একেলগে শুওঁ তাৰপিছত আমি একেলগে গা ধু নে চবখিনি কাম আৰু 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 এইটো ভিডিঅ' প্লিজ ঘৰ মানুহখিনিয়ে নাচাব লাজ লাগিব ঘৰ মানুহখিনিয়ে চালে মানুহখিনি কাটি দিয়ক ভিডিঅ'টো বাকীবিলাকে চাই থাকো কৰোঁ তাৰপিছত আকৌ আকৌ এটা কথা মোৰ মনত পৰে সৰুতে কি জানো নাজানো এই যে আমাৰ যে লেটিনটো যে আছিলে দূৰত যে এই পানী বাল্টি দাঙিব নোৱাৰে এই ধৰিলে হেকাই নেকাই গৈ থাকিব লেটিন গৈছিল মই এইটো কথা কম কম বুলি আহি আহি আছিলোঁ
Ada video pilih si kawan ini saya nanti. Tuh kini kita kuat nol. Kini kita kota. Cuma nomor dua kau muda tak sih? Muda sih. Pusat nomor dua muda dari kalau dari pohita kan di nopo ya sih. Kini mau kuno dini na message kau sih na phone kau sih na ekwek pelan nasi lo. Aku nomor dua palak kau palak. Mana dia udah makut kau sih nham. তাপছ খেদিনা তেনেকে আৰু পূজা ঘৰ আনি থলু তাপছ মই ঘৰলৈ গুছি গলো ঘৰলৈ গুছি গৈ আকো মই ইতান ভাই ঘৰ গুছি গলো গুছি যায় কি তা কেদিনমান পিছত মই প্ৰপোজ কৰিছিল প্ৰথম যে মই অ না তাছ প্ৰপোজ কৰা নাই অ না না প্ৰপোজ কৰা নাই মই বিশ্বকৰ্মা পূজাত আমাৰ গাঁৱত ডান্স প্ৰগ্ৰাম পাতিছে ন তাছ প্ৰগ্ৰাম পাতিছে খেদিনা আহিছে আমাৰ ঘৰলৈ তো সেইদিনে পূজা নম্বৰটো মই লৈছো কিন্তু অলৰেডি মোৰ তাত আছে অলৰেডি মোৰ তাত আছে কিন্তু তাৰ পৰা তেতিয়া হেদিনা মই খুজি পেলাই লৈছো তাৰ পিছত মই ফোন নিজে ফোন কৰিব ভাল হ'ব ন তো সেইদিনা পূজাৰ পৰা খুজি কৈ ল'লো জানো পিবি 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 একবাৰমান পি লিখি দিছে তাৰপিছত ডেন্সৰ প্ৰগ্ৰামটো কৰি হোৱাৰ পিছত ডেন্সৰ ৰাতি ডেন্সৰ প্ৰগ্ৰাম কৰিলা কৈছো দুইটাই একেলগে ঘৰলৈ আহিছো ৰাতি শুনে নহয় একেলগে দুটা ঘৰলৈ আহিছো কিন্তু সেই হয়তো সেই একেলগে ৰাতি ঘৰলৈ আছো কিন্তু সেই ৰাস্তাটো মই ক'ব খাওঁ দুটাই ৰাতি ঘৰত আহি অকলে অকলে আছো নে নহয় টিভি চাই আছো আহি পেলাই তো টিভি যা দুটা মানুহ আছো তেওঁ ৰাতি ক'ব খাওঁ তো তেনেকৈ ক'ব নোৱাৰিলোৱে তাৰপিছত কি হ'ল পূজা গুচি গ'ল মাছত ময়ো গুচি গ'লোঁ ভাড়া ৰুমলৈ ভাড়া ৰুমত থাকি কেইদিনমান এসপ্তাহমান পিছত ফোন কৰিছোঁ নেকি ফোন কৰাৰ পিছত দুদিন কথা পাতিলোঁ হ'বলৈ পানী বাঢ়ি আছে অঁ দুদিন কথা পাতিলোঁ নেকি তেতিয়া একো কোৱা নাই এনেই কথা পাতিছোঁ আৰু তাৰপিছত এদিন তাৰপিছতে তাৰপিছতে মই মুখত নেদেখাওঁ তাৰপিছতে মই মানে পূজা প্ৰপোজ কৰিলোঁ হয় প্ৰপোজ কৰাৰ পিছত বেছি টাইম নল'লে পূজাই আই লাভ ইউটো মাৰিলে মই পূজা আই লাভ ইউটো কোৱাৰ লগে লগে মই চকি পালোঁ তেতিয়া পাইছোঁ তো তেনেকে নলগালে মই ভাবি আছো দেই প্ৰথম প্ৰথম কৈছো প্ৰথম দুবাৰমান কৈছো এই তুমি মিছাই কৈছা এনেই কৈছা এনেহে কৈছা নহয় সঁচাকে আই লাভ ইউ কৈছা তুমি এই না ধেমালিয়ে কৈছা দিয়া এনেকে কৈছো তাৰপিছতে তুমি এই চিৰিয়াছলিয়ে কৈছো তোমাক কৈছো মই তোমাক কৈছা তেতিয়াহে মই তেতিয়াহে মই আই লাভ ইউ টু বুলি কৈছো নহয় মই এনে ফটো কম মাৰিছিলা তাৰপিছত আমি তাক ফাৰ্ষ্ট লগ পালো কত পূজাত তাৰপিছত পূজাত লগ পালো লগ পালো পূজাতে মই ষ্টুডিঅ'ত ফটো উঠি সেইটো ফটো দি পঠাইছিলোঁ হ'লে হয়নে সেইখন ফটো আছিল নে নাই ক'ত আছে তিনিখনমান দিছিলা কিন্তু দুখনমান কি হ'ল জানো অত বেগৰ ভিতৰে ভিতৰত লৈ ফুৰোতে কি হ'ল এখন কিন্তু আছে এতিয়াও এতিয়াও আছে থৈ দিছোঁ ইয়াতে ভাল পোৱা পুই হ'লোঁ আৰু ন তাৰপিছত মই এদিন তোমালোকৰ ঘৰলৈ গ'লোঁ আৰু তেনেকৈ গৈছোঁ লাজ লাগে তামোল খাই থৈ গৈছিলি মোক আমি দিনটো কথা পাতো ন কম গালি খাওঁ মানে দুটা দিন মোবাইল ভাঙাই গ'ল দাদা
দিনটো দিনটো কথা পাতো আমি মানে হেকানে বহুত গালি খাও কথা পাৰিব নিদিয়ে আৰু সবে পিছত গম পাই গল গম মানুহ গুটে বিলাই গম পালে তোমাক ভাল পাও বুলি তাৰ পিছত মানে বুজাই ইমান ভাত খোৱা হাগা গাৰ ভাত টাইমটো হে সকে কথা না পাতো বাকি এনি টাইম কানত মোবাইল লাগিয়ে থাকে মানে নন ষ্টাফ স্কুলত পূজা স্কুলত যোৱা লগে লগে হে টাইমটো অফ থাকে স্কুলত স্টাফ ইয়ে কি আকৌ মনত লাগে তাৰপিছত আমি প্ৰপোজ মানে ভাল পোৱা ফিলিংছটো সৰুৰ পৰা বা তেনেকে আছে ন তেনেকে ভাল পাওঁ সৰুৰ পৰা কিন্তু মেইনলি প্ৰপোজ কৰাৰ পিছত কিমান দিনৰ পিছত প্ৰপ'জেললৈ আহিলোঁ আইডিয়া আছেনে এবছৰ নহ'লহে নেকি আঠমাহমান পিছত প্ৰপোজ কৰি মই হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিলোঁ কিন্তু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিয়ালৈ হায়াৰ ছেকেণ্ডেৰী ফাইনেল দিয়ালৈ মানে অনা নাই তাৰপিছত মই আনিছোঁ পলুৱাই ক'ত লৈ গৈছিলোঁ হেৰি পলুৱাই প্ৰথম প্ৰথম এবাৰতো পলুৱাই লৈ যাম ন প্ৰথম প্ৰথম কি কথা আছে পলুৱাই লৈ গৈছিলোঁ চিকাবৈ মৰিগাঁও ডিষ্ট্ৰিক্টৰ চিকাবৈ বুলি কয় মোৰ বন্ধুটোৰ নাম হৈছে নিতুমণি দাস তো নিতুমণিহঁতৰ ঘৰলৈ পলুৱাই লৈ গৈছোঁ নিতুমণি যদি ভিডিঅ'টো চাই আছা কমেণ্ট এটা মাৰি দিবা আৰু হেল্প কৰিলে তো কিন্তু এটা এতিয়াও বেয়া লাগি আছে কিন্তু তালৈ আজিলৈ যাব পৰা নাই ন আমি তাৰপিছত নাই যোৱা হয়তো ইমান সোনকালে বা পলুৱাই নানিলোঁ হয় তাৰ কিছুমান আঁৰৰ কথা আছে সেইকাৰণে পটককৈ মানে পলুৱাই লৈ আহিব লগা হ'ল কিন্তু সেই আঁৰৰ কথাখিনি নাভাবোঁ যে ইয়াতে কৈ নিদিওঁ ন তো আনিলোঁ আৰু কিছুমান প্ৰব্লেম আছিলে সেইখিনি প্ৰব্লেমৰ কাৰণে পটককৈ উঠাই দিলোঁ মালটোক মালটো পটককৈ উঠাই দিলোঁ তো গাইছ আৰু গাইছ আৰু এটা বহুত ইণ্টাৰেষ্টিং কথা ক'বলৈ পাহৰিলোঁ আমি কোনদিনা পলুৱাই লৈ গৈছিলোঁ মনত আছে জেঠৰ 1 তাৰিখ হয় মানে কি ময়ো কি সেইদিনা ডেন্স প্ৰগ্ৰাম কৰিবলৈ ওলাই আহিছিলোঁ পূজাও মানে ডেন্স প্ৰগ্ৰাম আহিব আৰু মানে তেনেকুৱা টাইমতে মামীহঁতৰ ঘৰলৈ গৈছিলোঁ মানে মামীয়ে সৰুৰ পৰা মানে মেকআপ চেকআপ কৰি দিয়ে উলিয়াই কৰি দিয়ে ন তাৰপিছত সেয়া বেগটো ল'লোঁ পূৰা কাপোৰ কানি ভৰাই তাৰপিছত ঘৰত কৈছোঁ সেয়ে মই মামীহঁতৰ ঘৰত যাওঁ এয়া ওলাবৰ কাৰণে যাওঁ আৰু মেকআপ কৰিব যাওঁ তাৰপিছত এনেকৈ ক'বলৈ ওলাই আহিলোঁ নাজানো কিবা সন্দেহ হৈছে নেকি আৰু তেতিয়া ন অকণমান সন্দেহে হৈ থাকে ন ক'ত গৈছে কি নাই বেছি চকু কাণ দি থাকে ন তাৰমানে মেকআপ কৰিব যাওঁ বুলি এইপিনে তাত একদম কাপোৰ চাপোৰ সলাই পূৰা একদম আহিলো যি ভয় হ'লি মানে আহিলা আৰু একদম ভয় যায় তুমি উঠি আছিলা মন্দিৰ ওচৰত মন্দিৰটোৰ ওচৰত এখন শ্মশান আৰু মানে সেই মানুহৰ যেতিয়া প্ৰেম হৈ থাকে ন তেতিয়া ভয় বোলা বস্তুটো একেবাৰে নাথাকে ৰাতি 10টা বজাতে হওক 11টা বজাতে হওক 12টা বজাতে যেতিয়াই নহওক মানে কোনো প্ৰেম বুলি মানে ভয় বোলা বস্তুটো সেইটো টাইমত নাথাকে আৰু নৰ্মেলি চাবলৈ গ'লে কিমান ভয় লাগে এতিয়াতো মোৰ বাহিৰলৈ ওলাই আহিবই ভয় লাগে ৰাতি ক'ৰবাত প্ৰেচাব কৰিব আহিলেও পূজাক যোগাওঁ কিবা কৰিব আহিলেও যোগাওঁ মানে ভয় তেতিয়া দিনত লাগিলে মানে ঘৰ শ্মশানখন বেছি দূৰ নহয় একচুৱেলি আমাৰ ঘৰৰ পৰা প্ৰায় 200 মিটাৰমান দূৰত হ'ব আমাৰ যিটো ঘৰ তাৰপৰা 200 মিটাৰ দিনত মানুহ জুই দি থৈ গ'লেও ৰাতি 11টা 12টাত পদূলিত আহিও তাতে কথা পাতি থাকোঁ তো তেতিয়া তেনেকুৱা কাৰণে ভয়েই নাছিল তেনেকুৱা হৈছিল এনে মানুহ মৰিলে এনে বিৰাট ভয় লাগে তাৰপিছত যেতিয়া মানুহ মৰে তাৰপিছত পদূলাও ভয় নালাগে তো হ'ব দিয়া বহুত ডাঙৰ এটা কাহিনী আছিল তো অলপ আপোনালোকক ইমানখিনিতে বুজাবলৈ চেষ্টা কৰিলোঁ অলপমানতে বুজাবলৈ চেষ্টা কৰিলোঁ তো কেনেকুৱা লাগিল আপোনালোকৰ লাভ ষ্টৰিটো শুনি তাৰবাবে আপোনালোকৰ কেনেকুৱা লাগিছে ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু প্লিজ শ্বেয়াৰ এটা কৰি দিব ন তো এতিয়া ভিডিঅ'টো এইখিনিতে সামৰণি মাৰি দিওঁ আৰু মিষ্টেকৰ হোৱা কৰি দিয়ক আৰু আমিও ঘৰলৈ যাওঁ তো বাই বাই